অসম মিজোরাম সীমা সমস্যা সমাধানক লৈ উত্তৰ পূৰ্বৰ সাংসদে সাক্ষাৎ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰি উত্তৰ পূৰ্বৰ বিজেপি সাংসদসকলে সাম্প্ৰতিক পৰিস্থিতি আৰু সীমা সংঘাত সন্দৰ্ভত দাখিল কৰিলে স্মাৰক পত্ৰ বিষয়টোক লৈ কংগ্ৰেছে ৰাজনীতি কৰিছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অৱগত কৰি মন্ত্ৰী কিৰেণ ৰিজিজুৱে সংবাদ মাধ্যমক কলে যে বৈদেশিক শক্তিয়েও পৰিস্থিতি উত্তেজনা কৰাৰ বাবে ষড়যন্ত্ৰ ৰচনা কৰিছে প্ৰধানমন্ত্ৰী সকলো পক্ষৰ সহযোগত উত্তৰ পূৰ্বৰ সীমা সমস্যা সমাধান কৰা হ'ব বুলি আশ্বাস দিয়ে বুলিও জানিবলৈ দিলে ৰিজিজুৱে উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী 16 জন বিজেপি সাংসদে সাক্ষাৎ কৰি স্মাৰক পত্ৰ দাখিল কৰিছে পুনৰ কৈছো এই মুহূৰ্তত যে অসম মিজোৰাম সীমা সমস্যা সমাধানক লৈ উত্তৰ পূবৰ সাংসদে সাক্ষাৎ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰি উত্তৰ পূবৰ বিজেপি সাংসদসকলে সাম্প্ৰতিক পৰিস্থিতি আৰু সীমা সংঘাত সন্দৰ্ভত দাখিল কৰিলে স্মাৰক পত্ৰ বিষয়টোক লৈ কংগ্ৰেছে ৰাজনীতি কৰিছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অৱগত কৰি মন্ত্ৰী কিৰেণ ৰিজিজুৱে সংবাদ মাধ্যমক কলে যে বৈদেশিক শক্তিয়েও পৰিস্থিতি উত্তেজনা কৰাৰ বাবে ষড়যন্ত্ৰ ৰচনা কৰিছে প্ৰধানমন্ত্ৰী সকলো পক্ষৰ সহযোগত উত্তৰ পূবৰ সীমা সমস্যা সমাধান কৰা হ'ব বুলি আশ্বাস দিয়ে বুলি জানিবলৈ দিছে ৰিজিজুৱে पूर्वोत्तर राज्यों का भारतीय जनता पार्टी का जितना मेंबर ऑफ पार्लियामेंट है मैं खुद हमारे दिलीप सोइकिया जी पार्टी का राष्ट्रीय महामंत्री सोनोवाल जी और पूरे भारतीय जनता पार्टी का मेंबर ऑफ पार्लियामेंट जो लोकसभा राज्यसभा का है आदरणीय प्रधानमंत्री नरेंद्र मोदी जी से भेंट किया और जो अभी घटना चल रही है मिजोरम और असम का बीच में सीमा विवाद को लेकर के कुछ घटनाएं हुए हैं दुखद घटनाएं हुए हैं उसको लेकर के जो परिस्थिति पैदा हुआ है उसके बारे में लेकर के हमने प्रधानमंत्री जी को एक मेमोरेंडम दिया है हमने इस मेमोरेंडम में जिक्र किया कि सीमा विवाद जो है पुराने हैं वो सुलझने के लिए मिजोरम असम गवर्नमेंट कर रहे हैं लेकिन इस बीच में कांग्रेस पार्टी और कुछ पॉलिटिकल पार्टीज ने आग डालने का काम कर रहे हैं वो वायलेंस क्रिएट करने के लिए बहुत प्रोवोकेटिव स्टेटमेंट दे रहे हैं इंसाइटमेंट कर रहे हैं लोगों को उकसा रहे हैं और ऐसा तथ्य सामने में आया देश के बाहर विदेशों से भी कई चीजें सोशल मीडिया और बाकी चीजों में उनका हस्तक्षेप उनका इन्फ्लुएंस सामने में आया है उसका भी हम लोग नजर रखे हुए हैं कि बाहर से मिजोरम असम बॉर्डर लेकर के भारत से बाहर क्यों ये सब तथ्य हैं जो हमारे जो भाईचारा है एक सिस्टरली रिलेशन है अरुणाचल प्रदेश आसाम नागालैंड मणिपुर मेघालय त्रिपुरा सिक्किम पूरे इतना अच्छा जो माहौल है इसको बिगाड़ने के लिए बाहर से जो तथ्य कर जो काम कर रहे हैं उसको हम कंडेम कर रहे हैं होम मिनिस्टर सब से तो बात होते ही है और आज प्रधानमंत्री जी से हम लोग सारा एमपीस बीजेपी का एमपीस फॉर्मली बात किया और हमने अपना दिल का बात किया और हम नॉर्थ ईस्ट का एमपीस फोरम की ओर से भी हमने अपील किया हुआ है हमारे पार्टी के एमपीस के माध्यम से भी पूरे नॉर्थ ईस्ट हम एकजुट में रहेंगे और हम कोई विवाद को लेकर के पूरा राष्ट्रीय स्तर पर जो हमारा छवि खराब कराने का कोशिश कर रहे हैं ये सफल होने नहीं देंगे অসম মিজোৰাম সীমা সংঘাতক লৈ সৰ বিধায়ক অখিল গগৈ লাইলাপুৰ কাণ্ডৰ নিৰপেক্ষ তদন্ত কৰিবলৈ অসম চৰকাৰক আহ্বান বিধায়কগৰাকীয়ে লগতে এন আই এৰ দ্বাৰা ঘটনাৰ তদন্তৰ দাবী জনালে বিধায়ক অখিল গগৈ আজি এক সংবাদমেল সম্বোধন কৰি অসম মিজোৰাম সীমা সংঘাতক লৈ সৰব হৈ পৰে অখিল গগৈ লাইলাপুৰ কাণ্ডৰ নিৰপেক্ষ তদন্ত কৰিবলৈ অসম চৰকাৰক আহ্বান জনালে বিধায়কগৰাকীয়ে লগতে এন আই এৰ দ্বাৰা ঘটনাৰ তদন্তৰ দাবী জনালে বিধায়ক অখিলে যে 26 জুলাই ঘটনাৰ পৰৱৰ্তী সময়ত অসমৰ সাংঘাতিক লোকচান হ'ল এতিয়া মই আপোনালোকক কিছুমান কথা ক'ব নোৱাৰোঁ 26 তাৰিখৰ ঘটনা সন্দৰ্ভত কাৰণ এই মুহূৰ্তত আমি কিছুমান কথাটো কোৱাটো উচিত নহ'ব কিন্তু মই ভাবোঁ যে অসম চৰকাৰে নিৰপেক্ষভাৱে 26 তাৰিখৰ ঘটনাটোৰ এটা তদন্ত কৰা উচিত আৰু মই ভাবোঁ যে কেন্দ্ৰীয় চৰকাৰে এন আই এৰ জৰিয়তে বা চি বি আইৰ জৰিয়তে যিহেতু অস্ত্ৰ শস্ত্ৰৰ কথা জড়িত হৈ আছে গতিকে মই এন আই এ বুলি কৈছোঁ এন আই এটো চবৰ ওপৰত বৰ্মতা দেখুৱায় আমাকো ধৰি জেলত দিয়ে গতিকে ইমান ডাঙৰ ঘটনা ঘটিলে য'ত মৰ্টাৰ আক্ৰমণ হৈছে বুলি কৈছে য'ত এল এম জি ব্যৱহাৰ কৰিছে বুলি কৈছে তো সেই আক্ৰমণ হোৱা ঘটনাটোক লৈ এন আই এ আচলতে এটা তদন্ত কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ
লাইলেপুর কাণ্ডৰ ঘটনাৰ বুজ লবলৈ শিলচৰত উপস্থিত সদৌ অসম ছাত্ৰ সন্থাৰ এটা সজাতি দল মিজো আৰক্ষীৰে হোৱা সংঘৰ্ষ শ্বহীদ অসম আৰক্ষী জোৱান শ্যাম সুন্দৰৰ ঘৰত উপস্থিত হৈ শোক সন্তপ্ত পৰিয়ালক সমবেদনা জ্ঞাপন কৰিলে আছু দলটোৱে লগতে শিলচৰ মেডিকেল কলেজ হাস্পাতালত উপস্থিত হৈ সংঘৰ্ষত আহত আৰক্ষী জোৱানক সাক্ষাৎ কৰে আছুৰ প্ৰতিনিধিসকলে উল্লেখযোগ্য যে আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ নেতৃত্বত শিলচৰত উপস্থিত হ'ল আছুৰ প্ৰতিনিধি দলটো সীমান্তত সৃষ্টি হোৱা অশান্তিকৰ পৰিস্থিতিৰ বাবে কেন্দ্ৰক জগৰীয়া কৰে আছুৰ সাধাৰণ সম্পাদক শংকৰ মিজোৰাম সীমান্তৰ লাইলাপুৰ অঞ্চলত যি সংঘৰ্ষ হ'ল আৰু তাত কেইবাগৰাকীও অসমৰ আৰক্ষী জোৱান নিহত হ'ল বহুকেইগৰাকী আহত হ'ল আমি সেই পৰিস্থিতি পৰ্যবেক্ষণ কৰাৰ উদ্দেশ্যে সদৌ অসম ছাত্ৰ সন্থাৰ এটা সজাতি দল আহি ইয়াত উপস্থিত হৈছোঁহি আৰু নিহত হোৱা শ্যাম সুন্দৰ দুৰ্চাদৰ ঘৰত আমি উপস্থিত হৈছোঁ তেখেতলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু আহত হোৱা কেইগৰাকীক আমি শিলচৰ চিকিৎসা মহাবিদ্যালয়ত তেখেতসকলৰ আশু আৰোগ্য কামনা কৰিছোঁ তেখেতসকলক খবৰ লৈছোঁ ইতিমধ্যে স্বাস্থ্যৰ উন্নতি ঘটিছে গতিকে আমি কেন্দ্ৰীয় চৰকাৰক এটাই অনুৰোধ জনাইছোঁ দুখন ৰাজ্যৰ মাজত থকা এই আন্তঃৰাজ্যিক যি সীমা বিবাদ সেই সীমা বিবাদ নিষ্পত্তি কৰাৰ দায়িত্ব কেন্দ্ৰীয় চৰকাৰ আছে তেখেতসকলে স্থায়ী সমাধান কৰি এই সীমা বিবাদটো অতি শীঘ্ৰে নাইকিয়া কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ কাৰণ একেখন ৰাষ্ট্ৰৰ দুখন ৰাজ্যৰ মাজত এনেকুৱা ধৰণৰ সীমা বিবাদৰ দ্বাৰা এনেকুৱা ধৰণৰ সংঘৰ্ষই কেতিয়াও শুভবাৰ্তা কঢ়িয়াই নানে কাৰণ আমি একেখন ভাৰতবৰ্ষৰ নাগৰিক গতিকে আন্তঃৰাজ্যিক সীমা বিবাদৰ কাৰণে কোনোবাই যদি প্ৰাণ হানি কৰে কাৰোবাৰ যদি প্ৰাণ যায় এই কেতিয়াও গ্ৰহণযোগ্য নহয় গতিকে আমি এটাই আহ্বান জনাইছোঁ কেন্দ্ৰীয় চৰকাৰে যিহেতু এই সীমা বিবাদ নিষ্পত্তি কৰাৰ দায়িত্ব তেখেতসকলে গ্ৰহণ কৰিব লাগে আৰু এতিয়া উন্নত প্ৰযুক্তিবিদ্যা গ্ৰহণ কৰি ছেটেলাইট ইমেজিং হওক বা অন্যান্য প্ৰযুক্তিবিদ্যা গ্ৰহণ কৰি এই সীমা সমস্যা কেনেকৈ সমাধান কৰিব পাৰি কেনেকৈ স্থায়ী সমাধান কৰিব পাৰি তাৰ দায়িত্ব কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰক on track strong hai marathon oh marathon flexible marathon bada samajhdar nirmanor mandondo marathon উভতি আহিছোঁ বিৰতিৰ পাছত কিছুদিন পূৰ্বে গেৰুৱা বহন পিন্ধিছিল মৰিয়নীৰ কংগ্ৰেছী বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে গেৰুৱা সাজ পৰিধান কৰিয়ে ৰূপজ্যোতিয়ে আন কোন কংগ্ৰেছী বিধায়ক বিজেপিলৈ আহিব সেই সম্পৰ্কে মন্তব্য কৰিছিল তিতাবৰ কংগ্ৰেছ বিধায়ক ভাস্কৰ বৰুৱায়ো বিজেপি যোগ দিব বুলি মন্তব্য কৰিছিল ৰূপজ্যোতিয়ে আনকি সময়ত বিৰোধী দলপতি দেৱব্ৰত শইকীয়ায়ো বিজেপিলৈ আহিব বুলি কয় এজন ন বিজেপিয়ে কংগ্ৰেছ চৰকাৰৰ দিনত সংঘটিত গড় হত্যাত জড়িত নেতাৰ বিৰুদ্ধেও তদন্ত কৰিবলৈ মুখ্যমন্ত্ৰীক অনুৰোধ জনালে ৰূপজ্যোতি কুৰ্মীয়ে আজি এতিয়া বাৰ্তা তেওঁলোকক আগতীয়াকৈ জনাই দিলোঁ আৰু এজন তেওঁলোকৰ বিধায়ক কংগ্ৰেছৰ খুব কম দিনৰ ভিতৰত বিজেপিলৈ অথবা আমাৰ এতিয়া বৰ্তমান কংগ্ৰেছ মানে বিজেপি দললৈ আহিব আৰু তেওঁলোকৰ এজন কমিব সেইটো তেওঁলোকৰ বাৰ্তাটো আগতীয়াকৈ জনাই দিছে কেৱল এজনেই নে বৰ্তমান খুব কম দিনৰ ভিতৰত এজন আহি আছে দুজন মই নাম উল্লেখ কৰিছিলোঁ মই যোগদান কৰাৰ পিছতে আৰু দুজন আহি আছে বুলি এজন আই টি মাঠে আহিলে সন্মানীয় সুচন্দ্ৰ বৰগোহাঁইমৰীয়া এজন খুব কম দিনৰ ভিতৰত কংগ্ৰেছ দলৰ এই নেতা দুই এজনৰ ভুলৰ বাবে তেওঁ আহিব প্ৰায় মই আপোনাক ক'লো উজনি নামনিৰ মাজত সেইকাৰণে কোনোবা এজন বিধায়ক বিধায়িকাও হ'ব পাৰে এই মুহূৰ্তত মই কৈ দিলো খালি দুজনৰ কথা কৈ আছিলোঁ এজনটো আহিলে আৰু এজন আহি আছে আৰু ইফালে ৰূপজ্যোতি কুৰ্মীৰ দাবীক নস্যাত কৰিলে কংগ্ৰেছী বিধায়ক ভাস্কৰ বৰুৱাই বিজেপিক যোগদান নকৰে বুলি স্পষ্ট কৰি দিলে তিতাবৰৰ কংগ্ৰেছী বিধায়কগৰাকীয়ে উল্লেখযোগ্য যে প্ৰথমবাৰলৈ তিতাবৰ সমষ্টিৰ পৰা বিধানসভালৈ নিৰ্বাচিত হৈছে ভাস্কৰ বৰুৱা বিগত কিছুদিন ধৰি ভাস্কৰ বৰুৱাও বিজেপিলৈ আহিব বুলি একাংশই প্ৰচাৰ কৰি আছে সামাজিক মাধ্যমৰ লগতে কোনো সংবাদ মাধ্যমত মাজুলীৰ পৰ্যটন উদ্যোগক আগুৱাই নিয়াৰ বাবে অসম পৰ্যটন নিগমৰ বিশেষ প্ৰকল্প সুদূৰ কানাডাৰ পৰা অনা সামগ্ৰীৰে মাজুলীত গঢ় লৈ উঠিছে এটি পৰ্যটক ভৱন এই প্ৰতিবেদন আগবঢ়ায় বাতৰি বাবে ডাইলছ নমস্কাৰ পৰ্যটন বিভাগৰ বিশেষ পদক্ষেপ মাজুলীত নিৰ্মাণ কৰা হৈছে পৰ্যটক ভৱন
অত্যাধুনিক কারিকরী কৌশলের নির্মাণ, ব্যবহার হওয়া নাই টিটপাত, কংক্রিটর ছাদর বিপরীতে ব্যবহার হয়েছে কাঠ, কানাডার পৰা অনা হয়েছে নির্মাণের সামগ্রী। চালে চকুরা এটা আটক ধুনিয়া দৃশ্য। সাধারণতে গৃহ নির্মাণত ব্যবহার করা টিনপাত কংক্রিটর ছাদর বিপরীতে কাঠ ব্যবহার করে নির্মাণ করা হয়েছে এই ঘর। মাজুলীর পর্যটন উদ্যোগলৈ সুখবর কঢ়িয়ায় আনিছে অসম পর্যটন বিভাগের এই বিশেষ প্রকল্পটোৱে। অসমৰ আন কোনো ঠাইত এনে গৃহ নির্মাণ হওয়া নাই বলে দাবি মাজুলীবাসীর। কানাডার পৰা অনা সামগ্রী নির্মাণ করে থাকা পর্যটক ভবনটি বর্তমান কোভিড সৃষ্ট পরিবেশের সামগ্রীর অভাবত স্থবির হয়ে পড়েছে নির্মাণের কাম। কামটো বন্ধ থাকলে সেখানে কমপ্লিট হওয়া নাই, এটাও বস্তু বাইরের আনিব পৰা নাই লকডাউনের কারণে। সদ্রিয়া সংস্কৃতির পীঠ স্থান নদীদ্বীপ মাজুলী দুয়ারমুখ কমলাবাড়ী ঘাটত অসম সরকারের পর্যটন বিভাগে নির্মাণ করেছে এই অত্যাধুনিক পর্যটক ভবন। দেশি বিদেশি পর্যটকসকলের মাজুলীর ঐতিহ্য অধ্যয়নের আন এক সুকীয়া মাদকতা প্রদান করব এই ভবনটোৱে। ধরক আপনার পর্যটকবিলাক আহিব, আহার লগে ধত্র গল সত্র জল লগে তার চড়াই চিকুটিবিল চার কারণে উপর উঠি চাব পার আর কি। কেতিয়াবা ধরক আপনার কমলাবাড়ী যেটা ওয়েস্ট টাওয়ার আছে তাতে কেতিয়াবা আমার এনেকা সিস্টেম করে রাখা আছে যে তাতে আপনার লাঞ্চও বনাই ফেলে খাব পারিব, কেতিয়াবা রাতে থাকিবও কারণেও তেনেকা একটা সুবিধা করা হয়েছে। এটা সুবৃহৎ সভাকক্ষর লগতে বারোটা হাত থাকা পর্যটক ভবনটির নির্মাণের কাম সম্পূর্ণ হলে মাজুলীর পর্যটন ক্ষেত্রে লাভ করব অন্য এক মাত্রা। সকলোরে আকর্ষণের কেন্দ্রবিন্দু হয়ে পড়া ভবনটি শীঘ্রে নির্মাণের কাম সম্পূর্ণ করার দাবি রাইজর। মাজুলীর পৰা ভাস্কর জ্যোতি কটকীর রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।